মুঠতে এতিয়া কথাৰ কটাকটি বাগ বিতণ্ডা তীব্র ৰূপত চলি আছে মুখসুপতিও চলি আছে আৰু আকৰ্ষণীয় হৈ পৰিছে ৰাজ্যসভাৰ নিৰ্বাচনৰ এই সমগ্র প্ৰেক্ষাপট আগবঢ়াইছো অনেক ৰিপৰ্ট ৰাজ্যসভাৰ দ্বিতীয়খন আসনক লৈ এতিয়া হাকক বিৰোধীৰ কাটেকা টক্কৰ সংখ্যাৰ খেলত কোন জিকিব তাকে লৈ বিৰাজ কৰিছে বিৰাট উৎকণ্ঠা বিৰোধীৰ ওচৰত আছে সংখ্যা কিন্তু তাৰ পিছতো ভয় হাকক্য পক্ষৰ হাতত নাই সংখ্যা তথাপিও আত্মবিশ্বাসী হাকক্য পক্ষৰ আত্মবিশ্বাস ইমানেই দৃঢ় যে বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈ দিলে AIUDFৰ ভোট বিজেপিক নালাগে ভোট দিলেও নিদিও ধন্যবাদ AIUDFৰ ভোট মোক নালাগে মই ক্লিয়াৰলি কৈছো মোক দিলেও তেওঁলোকক মই ধন্যবাদ বুলি নকও কোনোবা AIUDFৰ বিধায়কে যদি ভুলতেও বিজেপিক দিয়ে মই তেওঁলোকক ধন্যবাদ শব্দটো নকও গতিকে তেওঁলোকে এটা দিলেও তেওঁলোকৰ লষ্টে আছে গতিকে মইতো ডাইৰেক্ট কৈছো ভাই মোক নিদিবি মুখ্যমন্ত্ৰীৰ এই ঘোষণাৰ পিছতেই শুকুৰবাৰে AIUDFৰ বিধায়ক কৰিম উদ্দিন বৰভূঞাই মুখ্যমন্ত্ৰীৰ ঘোষণাক নজ্জাত কৰি ক'লে AIUDFৰ ভোট নাপায় বুলি জানিয়েই এইদৰে কৈছে মুখ্যমন্ত্ৰীয়ে AIUDFৰ লগতে কোনো মুছলমান বিধায়কৰ ভোট নাপায় বিজেপিয়ে ৰাজ্যসভাৰ ইলেকশ্যনত কি কোনোবাই AIUDFৰ ভোট বুলি কথা থাকে নেকি তেওঁ ভালকৈ গম পায় AIUDFৰ এটা ভোট নাপায় ইমান চতুৰ তেওঁ আগতে কৈ দিলে AIUDFৰ ভোট নাপায় AIUDF ইনটেক্ট AIUDFৰ এটা ভোট নাযায় আৰু এটা কথা মই এড কৰিব বিচাৰিছোঁ মুছলিম কোনো MLA বিজেপিক ভোট নিদিয়ে এইটো ফাইনেল ইফালে AIUDFত ভোট নিবিচাৰিলেও কংগ্ৰেছত হিন্দী কান্দিবলৈ তৎপৰ হৈ আছে বিজেপি বিজু ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট চৰকাৰৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ তুলি শুকুৰবাৰে শ শ মধ্যাহ্ন ভোজন কৰ্মচাৰীয়ে প্ৰতিবাদেৰে উত্তাল কৰিলে মহানগৰীৰ খানাপাৰা মাহিলী পাৰিশ্ৰমিক বৃদ্ধিৰ দাবীত অটল প্ৰতিবাদকাৰী মাহিলী পাৰিশ্ৰমিক বৃদ্ধিৰ দাবীত উত্তাল খানাপাৰা মাহিলী 9600 টকা দৰমহাৰ দাবী মধ্যাহ্ন ভোজন কৰ্মীৰ নিৰ্বাচনৰ পূৰ্বে প্ৰদান কৰা 500 টকা কৰ্তনক লৈ ক্ষোভিত প্ৰতিবাদকাৰী তেওঁলোকে ইলেকশ্যনৰ সময়ত টকা 500কে বঢ়াই দিছিলে তাৰপিছত তিনিমাহ দি পেলাই তাৰপিছত আকৌ সেই 500 টকাও নাইকিয়া কৰিলে এতিয়া আমি 1000 টকা দিনে আমাৰ হাজিৰা পৰা মাত্ৰ 30 টকা 30 টকাই আমি বা ঘৰখন চলাব পাৰিম 1000 পৰা 500 টকা বঢ়াইছে 500 টকাও এতিয়া কিবা হৈ গ'ল বন্ধ হৈ গ'ল 500 টকা গোটেই লাণ্ডনী সন্তাৰ হেৰি কি বুট লাগে বুলি আমাক 500 টকা থোক দিলে তাকো তিনিমাহ মাত্ৰ দিছে তিনিমাহৰ পৰা এইখিনি মাহ নাই কিয় আমাক ইমান ঠগন দি আছে নিৰ্বাচনী প্ৰতিশ্ৰুতিৰে আবহাৱা ভাৰিছে বিজেপিয়ে যাৰ বাবে বিজেপি চৰকাৰৰ বিৰুদ্ধে শেহতীয়াকৈ আৰম্ভ হৈছে প্ৰতিবাদৰ জুই এদিন পূৰ্বে টেট উত্তীৰ্ণ শিক্ষক কৰ্মচাৰীৰ প্ৰতিবাদ দ্বিতীয় দিনা মধ্যাহ্ন ভোজন কৰ্মীৰ প্ৰতিবাদ সমগ্ৰ শিক্ষা অভিযান কাৰ্যালয়লৈ প্ৰতিবাদী কাৰ্যসূচী মধ্যাহ্ন ভোজন কৰ্মীৰ যদি চৰকাৰী কাম কৰি থকাত যদি আমি চৰকাৰৰ প্ৰাপ্য ধন আমি নেপাওঁ আমি তেনেহ'লে আমি ঘংঘাৰটো কেনেকৈ চলাই 1000 টকা যদি আমাৰ মাহত যদি দিনত যদি 300 টকা হ'লেওতো আমাৰ মাহত কিমান টকা হৈছে 9000 টকা আমিতো যেনে তেনে পৰিয়ালটো লৈ পোক পালন চলাব পিছে খানাপাৰাতে শ শ প্ৰতিবাদীক আবদ্ধ কৰিলে আৰক্ষীয়ে আৰক্ষীৰ নিৰাপত্তা বেষ্টনীৰ মাজত প্ৰতিবাদকাৰী চৰকাৰ বিৰোধী শ্লোগান 1000 টকাত কিদৰে ভৰণ পোষণ হ'ব পৰিয়ালৰ জনতাক দুৰ্ভোগত ৰাখি মন্ত্ৰী আমোলাৰ ৰাজহুক ইপিনে মধ্যাহ্ন ভোজন কৰ্মী হোৱা হেতুকে চৰকাৰে অৰুণোদয় আঁচনিৰ পৰাও বাহিৰত ৰখাৰ অভিযোগ অৰুণোদয়টোত যে 1200 টকা কৰি দিছে আমাৰ 1000টোত আমাৰ কাম হয় নেকি গতিকে আমি চৰকাৰক এটাই অনুৰোধ কৰিছোঁ আমাৰ যিটো পাৰিশ্ৰমিক আমাক অতি সোনকালে দিয়ক আমি কৰ্ম কৰি আছোঁ গভৰ্ণমেণ্ট স্কুলত আমি গভৰ্ণমেণ্ট চাকৰি যিকোনো কথাতে আমি গভৰ্ণমেণ্ট চাকৰি কৰি আছোঁ এই কাৰণে আমি আঁচনিবিলাকৰ পৰা বঞ্চিত প্ৰায় 3 ঘণ্টা ধৰি সাব্যস্ত কৰা প্ৰতিবাদৰ ফলস্বৰূপে প্ৰতিবাদস্থলীত উপস্থিত হয় সমগ্ৰ শিক্ষা অভিযানৰ মিছন সঞ্চালক বিভাগীয় মন্ত্ৰীৰ সৈতে আলোচনা কৰি অচিৰে সমগ্ৰ সমস্যা সমাধান কৰাৰ আশ্বাস প্ৰতিবাদকাৰীক অনৰেবল CM ছাৰক দি দিম আৰু যোনখিনি দাবী আপোনালোকে অলৰেডি শুনিছে তেওঁলোকে গালে মোক দিয়াৰ আগত চ' এই 3টা হেৰি ওপৰত Definitely we will take it up with the government. প্ৰতিবাদকাৰী দাবী অহা 24 ঘণ্টাত আলোচনা ইতিবাচক নহলে পুনৰ আন্দোলন গঢ়াৰ হুংকাৰ প্ৰতিবাদকাৰী
কেমেৰাত সঞ্জয় বৰা সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট।